হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আজি আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আগৰটো ভিডিঅ'ত মই ইতিমধ্যে আপোনালোকক কৈছিলোঁ যে এন এছ পি স্কলাৰশ্বিপত যিসকল ফ্ৰেছ স্কলাৰশ্বিপ এপ্লাই কৰিব তেওঁলোকৰ যি পে'মেণ্ট সেই পে'মেণ্টবিলাক সাধাৰণতে কেতিয়ালৈকে সোমাব পাৰিব বা কেতিয়ালৈকে সোমায় তাৰ বিষয়ে আপোনালোকক ইতিমধ্যে জনাইছিলোঁ আৰু আজি আপোনালোকৰ তাৰে সেই ভিডিঅ'টোতে আচলতে কমেণ্ট আপোনালোকে আগবঢ়াইছিল যে যিসকল ৰি ৰিনিৱেল আছে সেই ৰিনুৱেলসকলৰ পে'মেণ্ট কেতিয়াও সোমাব আৰু লগতে কিছুসকলে এইটোও কমেণ্ট কৰিছিল যে ৰিনুৱেলসকলৰ লগতে আপোনালোকৰ যিসকলে স্কলাৰশ্বিপৰ পে'মেণ্ট পাব এ বি চি যিসকল আছে তেওঁলোকে আচলতে কিমান টকাকৈ পাব এইটোৰ এটা ইনফৰ্মেশ্যন আপোনালোকে মোক সুধিছিল চ' এইখিনিৰ ওপৰতে দিবলৈ চেষ্টা কৰিম আপোনালোকক গোটেই ডিটেইলছখিনি প্ৰথমতে আহি যাওঁ আপোনালোকৰ যি ৰিনুৱেলৰ যিসকলে এপ্লাই কৰিছিল তেওঁলোকৰ যি স্কলাৰশ্বিপ পইচা সেইটো কেতিয়াও সোমাব ছ' আপোনালোকক মই এটা কথা জনাই থওঁ আপোনালোকে যিহেতু আগতে ইতিমধ্যে পাইছে বা আপোনালোকে ইতিমধ্যেই এপ্লাই কৰি সেই পইচাটো পাইছে আপোনালোকে এইটো জানিব যে আপোনালোকৰ যিটো মাহত যোৱাবাৰ সোমাইছিল সেই মাহটোতে আপোনালোকে ভাবি থাকক যে সেই সেইটো সময়তে সোমাব আৰু যদি আপোনালোকৰ সেই মাহটোত নোসোমায় তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব এমাহৰ বা দুমাহৰ পিছতো সোমাব পাৰে এইটো চান্সেছ থাকিব পাৰে আৰু ইয়াত বিশেষকৈ আপোনালোকৰ যি স্কলাৰশ্বিপৰ এমাউণ্টৰ যিটো মানি আচলতে ৰিনিৱেলসকলৰো তেওঁলোকৰ সেই এপ্ৰিল মাহতে হয়তো সোমায় কিন্তু কেতিয়াবা অগা পিছাও হৈ যায় গতিকে আপোনালোকৰ নিজৰ যি একাউণ্ট সেই একাউণ্টটো চাই থাকিব নিশ্চয় আপোনালোকে সেইটো গম পাই থাকিব আৰু লগতে আপোনালোকৰ যদি পইচা সোমোৱা নাই বা কিবা হোৱা নাই তেতিয়াহ'লে আপোনালোকে পি এফ এম এছ বুলি এটা ৱেবচাইট আছে এই পি এফ এম এছ যিটো নেকি স্কলাৰশ্বিপৰ পইচাবিলাক আপোনালোকক মই দেখাইছোঁ ইয়াত এন এছ পি যদি ৱেবছাইটটো খোলে তাতে আপোনালোকে তলত দেখিব আপোনালোকে হেল্প ডেস্ক বুলি দেখিছে পি এফ এম এছ হেল্প ডেস্ক এই ৱেবচাইটটো অ'পেন কৰিব আৰু এই ৱেবছাইটটো অ'পেন কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি গ'লোঁ ইয়াত দুটা হেল্পলাইন এটা ট'ল ফ্ৰী নাম্বাৰ আছে আৰু এটা আপোনালোকৰ মেইল কৰিব পাৰে চ' ইয়াত দুটা ফালৰ পৰা আপোনালোকে এপ্লাই মানে আপোনালোকে নিজৰ যি কমপ্লেইন আছে বা নিজৰ যিখিনি প্ৰব্লেমছ আছে সেইখিনি আগবঢ়াব পাৰে আৰু ইয়াত আপোনালোকে সুধিব পাৰে যদি আপোনালোকৰ নোসোমায় চ' সেইখিনি এটা সুবিধা আছে নেক্সট আৰু এটা কথা হৈছে আপোনালোকে ডাইৰেক্টলি পি এফ এম এছৰ যিটো অফিচিয়েল ৱেবছাইট তাতো গৈ আপোনালোকৰ যদি পইচা নোসোমায় তেনেহ'লে আপোনালোকে জনাব পাৰে চ' কেতিয়াকৈ সোমাব ৰিফ্ৰেছ যিসকল ৰিনুৱেল হয় তেওঁলোকৰ যিটো ডেট সেই ডেটটো আপোনালোকক পাৰ্মানেণ্টলি কৈ দিব নোৱাৰি কিন্তু এটা আপোনালোকে ভাবি থওক যে যোৱা বছৰ যিটো ডেটত আপোনালোকৰ পইচাটো সোমাইছিলে হয়তো এইবছৰত সেই ডেটতে সোমাব পাৰে বা অগা পিছা অকণমান হ'ব পাৰে সেইটো আপোনালোকে ভাবি ল'ব এতিয়া নেক্সট আপোনালোকে সুধিছিল যিসকল অ' বি চি স্কলাৰশ্বিপ এপ্লাই কৰিছে তেওঁলোকৰ যিটো পে'মেণ্টৰ কথা সুধিছিল মই আপোনালোকক ইতিমধ্যেই আগৰ যিবিলাক ভিডিঅ' বনাইছোঁ অ' বি চি স্কলাৰশ্বিপৰ ওপৰত তাত মই আপোনালোকক অৱগত কৰিছোঁ সকলো কথা জনাইছোঁ তথাপিও যিহেতু আপোনালোকে সুধিছে আপোনালোকৰ যিটো স্কলাৰশ্বিপ এমাউণ্ট সাধাৰণতে সেইটো কিমান হ'ব পাৰে মই আপোনালোকক আৰু এটা কথা জনাই থওঁ আপোনালোকে বহুতেই যেতিয়া অ' বি চি স্কলাৰশ্বিপৰ কথা ক'বলৈ ওলাইছোঁ তাত আপোনালোকে বহুতে কয় যে কিছুসকলে একেবাৰে কম পালোঁ বা তেনেকুৱা ধৰণৰ আচলতে বহুতে বিভিন্ন ধৰণে আচলতে যিটো পে'মেণ্ট সেই পে'মেণ্টটো পায় চ' ইয়াৰ ওপৰত আচলতে কিয় এনেকৈ পে'মেণ্টটো পায় সেইটোৰ যিটো কজ সেইটো মই ক'ব নোৱাৰিম আপোনালোকে স্কলাৰশ্বিপৰ যিটো অফিচিয়েল ৱেবছাইট তাতে আপোনালোকে সুধিলে হয়তো গম পাব কিন্তু আপোনালোকে যিসকলে কিছুসকলে আচলতে যিহেতু বেছি পায় গতিকে কিছুসকলে হয়তো কম পায় কিন্তু ইয়াত যিটো দিয়া আছে সেইটো মতে মই আপোনালোকক জনাই দিম কিমানকৈ আপোনালোকে পোৱাৰ চান্সেছ থাকিব পাৰে কিমান টকা পাব পাৰে তাত আপোনালোকৰ হয়তো কম বেচ হ'ব পাৰে সেইটো মই এতিয়া আপোনালোকক কৈ দিয়া নাই যিহেতু ইয়াৰ নটিফিকেশ্যন আপোনালোকে এপ্লাইটো ইতিমধ্যে শেষ হ'ল আপোনালোকে জানেই চাগে সেইটো কথা চ' যিটো জেনেৰেল আচলতে পে'মেণ্ট যিটো জেনেৰেল আচলতে আপোনালোকৰ পইচা সেই পইচাটো হৈছে কিমান সেইখিনি আপোনালোকে এড কৰিব কিছুমানে কিন্তু বহুতে কয় যে মোৰ আঠশ টকা সোমাইছে মোৰ সাতশ টকা সোমাইছে কিছুমানে কয় পোন্ধৰশ টকা সোমাইছে চ' এনেকুৱা ধৰণৰ সকলোৱে ডিফাৰেঞ্চ এটা তেওঁলোকে কয় মই বহুতৰে শুনিছোঁ আৰু সেইখিনি কথাই আপোনালোকৰ আগত কৈছোঁ কিন্তু বাকী যিটো ইয়াত অফিচিয়েল যিটো এনাউন্সমেণ্ট বা অফিচিয়েল যিটো ন'টিছ তাত কিমান দিয়া আছে আপোনালোকে সেইটো চাব তিনি নম্বৰ যিটো পাৰ্ট সেইটো আপোনালোকৰ হয় আৰু ইয়াত দিছে একাডেমিক এলাউন্স ছহেজাৰ আৰু টিউচন ফিজ দুহেজাৰ ট'টেল আঠ হাজাৰ টকা দেখাইছে আৰু ইয়াৰ এই আঠ হাজাৰ টকাটো আচলতে ইয়েৰলি হয় বছৰেকতহে আপোনালোকে পাব আঠ হাজাৰ টকা অৰ্থাৎ যদি আপোনালোকে মাহেকত চায় তেতিয়াহ'লে এইটো প্ৰায় আপোনালোকৰ ধৰক আঠশ টকামানকৈ পৰিব পাৰে চ' তেনেকুৱা ধৰণৰ গোটেই ছিষ্টেমটো তেনেকুৱা আচলতে গতিকে এইটো চাই ল'ব আপোনালোকৰ কিমান কিমান পৰিছে কিমান কিমান সোমাইছে আৰু যিসকলে আঠশ কয় সাতশ কয় আপোনালোকে আচলতে সেইমতেহে আচলতে পাইছে যে ধৰক যদি মাহে মাহে সোমাইছে তেতিয়াহ'লে আঠশ টকাকৈ সোমাব পাৰে বা বছৰেকত সোমাইছে যদি ডাইৰেক্ট আঠ হাজাৰ সোমাই যাব পাৰে বা যদি আপোনালোকৰ তিনিমাহৰ মূৰত সোমাইছে তেতিয়া আপোনালোকৰ বেলেগ এটা ৰেট সোমাব পাৰে চ' সকলো সেইটো কাৰণে বেলেগ বেলেগ হ'ব পাৰে বা আপোনালোকৰ আৰু যিটো পে'মেণ্ট সেই পে'মেণ্ট দিয়াৰ ক্ষেত্ৰত সাধাৰণতেতো তেওঁলোকে কম বেছ নকৰে এটা যিটো ছিষ্টেম আছে সেই চিষ্টেমতে সাধাৰণতে তেওঁলোকে পঠাবলৈ চেষ্টা কৰিব গতিকে ইয়াত যিটো দিয়া আছে আঠ হাজাৰ টকা হয়তো আপোনালোকে সেই আঠ হাজাৰ টকাহে পাব পাৰে আৰু এই আঠ হাজাৰ টকাটো আচলতে মই আপোনালোকক এইটো কথা জনাইছোঁ যিসকল ডিগ্ৰী হয় বি এ বি এছ চি বি কমৰ যিসকল হয় তেওঁলোকৰ আৰু যিসকলে সাধাৰণতে প'ষ্ট গ্ৰেজুৱেটত তেওঁলোকেতো আৰু হায়াৰ ছেকেণ্ডেৰী যিসকল ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ আছে বা নাই নাইন আৰু টেন আছে তেতিয়াহ'লে তেওঁলোকৰ আকৌ এই পাঁচ হাজাৰ টকাহে তেওঁলোকে পাব আৰু পাঁচ হাজাৰ টকাটো বছৰ আগত পাব চ' এইখিনি আপোনালোকক জনালোঁ যিহেতু আপোনালোকে সুধি আছিল বৰ বেছি দীঘলীয়া নকৰোঁ এইখিনি কথা জনাই ভিডিঅ'টো মই মই ভাবিছোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে হেল্পফুল হয় সকলোৱে কনফিউজন কিছুমান থাকে এই স্লাৰশ্বিপটো বিশেষকৈ পে'মেণ্টৰ ওপৰত চ' আপোনালোকক জনালোঁ আৰু যদি কিবা থাকে আপোনালোকে হেল্প আপোনালোকে কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম ছ' আজিলৈ মানে